Hello and welcome to Inspiration IS. মই নয়জ্যোতি বৰ্মন ডেইলি নিউজ এনালাইচিছত আজি আমি আলোচনা কৰিম 28 ডিসেম্বৰ 2020 চনৰ দ্য আসাম ট্ৰিবিউন পেপাৰখন। ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰ্মেট আমাৰ টেলিগ্ৰাম চেনেলত দিয়া আছে। আপোনালোকে আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰ্মেট আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা সংগ্ৰহ কৰিব পাৰে। আমাৰ UPSC APSCৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ৱেবছাইট অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনখনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে PRATIMA BARUA PANDEY Award 2020. The Padma Shri PRATIMA BARUA PANDEY Memorial Award 2020 was presented to noted artist Pavitra Rabha for his immense contributions in the field of Assamese theatre and cinema at a program held at Chanmari Swahir Udyan here. গোৱালপৰীয়া লোকগীতৰ সাম্ৰাজ্ঞী প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউৰ বিষয়ে আমি সকলোৱে জানো আৰু তেখেতৰ নামত এৱাৰ্ড এটা দিয়া হয় আৰু সেই এৱাৰ্ডটো দিয়ে অল আসাম ষ্টুডেণ্ট ইউনিয়নে। সদৌ অসম ছাত্ৰ সন্থাই এই এৱাৰ্ডটো প্ৰতি বছৰে তেখেতৰ যি মৃত্যুতিথি সেই মৃত্যুতিথি ডিচেম্বৰ 27 তাৰিখে এই যিটো প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ড সেইটো প্ৰদান কৰা হয়। আৰু এইবাৰৰ 2020 চনৰ এই এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছে অসমৰ এগৰাকী বিখ্যাত শিল্পী আৰু তেখেত হৈছে পবিত্ৰ ৰাভা। অসমৰ থিয়েটাৰ তথা চিনেমা জগতলৈ পবিত্ৰ ৰাভাদেৱৰ যি বৰঙণি, যি অনুদান, সেই অনুদানৰ ফলস্বৰূপে তেখেতে এই প্ৰতিমা বৰুৱা এৱাৰ্ড 2020 লাভ কৰিবলৈ সক্ষম হৈছে। আৰু যদি আমি পবিত্ৰ ৰাভাদেৱৰ বিষয়ে কওঁ, তেখেত হৈছে আপোনাৰ নেশ্যনেল স্কুল অফ ড্ৰামা NSGৰ পৰা তেখেত শিক্ষা গ্ৰহণ কৰা। তেখেতৰ এটা খুব অভিনৱ প্ৰচেষ্টা যিটো আপোনাৰ দাপোন দ্য মিৰৰ বুলি পেলাই যিটো অল ডুৱাৰ্ফ থিয়েটাৰ গ্ৰুপ এটা, সেই গ্ৰুপটোৰ কাৰণে তেখেতে কি পাইছিলে, এটা CNN IBN ৰিয়েল হিৰো এৱাৰ্ড 2012 চনত তেখেতে লাভ কৰিবলৈ সক্ষম হৈছিলে। লগতে তেখেতে উস্তাদ বিছমিল্লা খান যুৱা পুৰস্কাৰ যিটো থিয়েটাৰ জগতত তেখেতৰ যি ডাইৰেকশ্যনৰ কাৰণে সেই এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছিলে। চ' ইয়াৰ লগে লগে আমি এতিয়া চাবলৈ ওলাইছোঁ যে প্ৰতিমা বৰুৱা পাণ্ডে বাইদেউৰ বিষয়ে। তেখেতটো আমি অলৰেডি ক'লোঁ বা সকলোৱে জানে যে অসমৰ এগৰাকী প্ৰখ্যাত গোৱালপৰীয়া লোকগীতৰ সাম্ৰাজ্ঞী আছিলে তেখেত। আৰু তেখেতৰ যি সংগীত জগতত বা সাংস্কৃতিক ক্ষেত্ৰখনত যি তেখেতৰ বৰঙণি, সেই বৰঙণিৰ কাৰণে প্ৰতিমা বৰুৱা পাণ্ডে বাইদেৱে পদ্মশ্ৰী এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিলে 1991ত। আৰু তেখেতে সংগীত নাটক একাডেমি যি বঁটা, সেই বঁটাও লাভ কৰিবলৈ সক্ষম হৈছিলে আপোনাৰ গোৱালপৰীয়া লোকগীতক বিশ্ব দৰবাৰত উপস্থাপন কৰাৰ বাবে। এখন ডকুমেণ্টাৰী ফিল্ম যিখন এই প্ৰতিমা পাণ্ডে বৰুৱাৰ বাইদেউৰ ওপৰত ৰচনা কৰা হৈছিলে, সেইখন আছিলে আপোনাৰ প্ৰবীণ হাজৰিকাদেৱে বনাইছিলে এই চিনেমাখন, আৰু সেইখনত হস্তিৰ কন্যা নাম দিছিলে। আৰু সেই চিনেমাখনে হস্তিৰ কন্যা চিনেমাখনে আপোনাৰ নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট বায়োগ্ৰাফিকেল ফিল্ম ইন 1997 এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছিলে। দেন যি চাউথ এছিয়ান ফিল্ম ফেষ্টিভেল হৈছিলে 1998ত, সেই ফিল্ম ফেষ্টিভেলত তেখেতৰ এই ফিল্মখন যিখন হস্তিৰ কন্যা, এইখনে বিশেষ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিলে। আৰু প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউৰ জীৱনৰ ওপৰত আধাৰিত এখন চিনেমা যিখন আপোনাৰ সোণৰ বৰণ পাখি, সেইখন ৰিলিজ হৈছিলে 2015 চনত, আৰু সেইখন ডাইৰেক্ট কৰিছিলে আপোনাৰ ববি শৰ্মা বৰুৱা। চ' এইখিনি কথা আমি জানি থোৱাটো ভাল যে প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ড 2020 কোনে পাইছিলে। তাৰপিছত আপোনাৰ প্ৰতিমা পাণ্ডে বৰুৱা বাইদেৱে পদ্মশ্ৰী কিমান চনত পাইছিলে, বা আৰু কি পদ্মশ্ৰীৰ লগতে আৰু কি বঁটা তেখেতে লাভ কৰিবলৈ সক্ষম হৈছিলে। আৰু প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউৰ ওপৰত যি চিনেমা বনোৱা হৈছিলে, তো সেই চিনেমাখনৰ কি নাম আছিলে। তো নেক্সট ইম্পৰ্টেণ্ট টপিকলৈ আহিছোঁ। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ডান্স হিষ্ট্ৰিয়ান সুনীল কোঠাৰী পাছেজ এৱে। চ' যোৱাকালি অৰ্থাৎ 27 ডিচেম্বৰ তাৰিখে ভাৰতে এজন পদ্মশ্ৰী এৱাৰ্ডী, যিজন একেৰাহে ডান্স হিষ্ট্ৰিয়ান এণ্ড ক্ৰিটিক আছিলে, তেখেতৰ মৃত্যু ঘটে আপোনাৰ দিল্লী হস্পিটেলত। আৰু এই নিউজটো এক্সামৰ কাৰণে কিয় ইম্পৰ্টেণ্ট হৈ উঠিলে, কাৰণ তেখেতৰ যি কণ্ট্ৰিবিউশ্যন সাহিত্য জগতৰ প্ৰতি বা সাংস্কৃতিক জগতৰ প্ৰতি,
সেই কণ্ট্ৰিবিউশ্যনখিনি আমি জানি লোৱাটো ভাল। He authored more than 20 books on the subject of Indian dance forms, including Satriya dance of Assam, New Direction in Indian dance, and also on Bharatanatyam, Orissa, Chow, Kathak, Kuchipudi, and photobiographies of Uday Shankar and Rukmini Devi Arundale. So, এইকেইটা ফিল্ডত তেখেতৰ যি কণ্ট্ৰিবিউশ্যন, এই কণ্ট্ৰিবিউশ্যনখিনি ভাৰতবৰ্ষে সদায় মনত ৰাখিব। লগতে কোঠাৰী ৰিচিভ নিউমাৰাছ টাইটেলছ, তেখেতে বহুতো এৱাৰ্ড টাইটেল তেখেতে লাভ কৰিবলৈ সক্ষম হৈছিলে ফৰ দিছ কণ্ট্ৰিবিউশ্যন টু ইণ্ডিয়ান ডান্স ফৰ্মছ, ইনক্লুডিং সংগীত নাটক একাডেমি এৱাৰ্ড 1995, দ্য গৌৰৱ পুৰস্কাৰ কনফাৰ্ড বাই দ্য গুজৰাট সংগীত নাটক একাডেমি ইন 2000, দেন পদ্মশ্ৰী পাইছিলে তেখেতে বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন 2001, and the Lifetime Achievement Award of Dance Critics Association, New York in 2011. Then next important topic to hoise MOITRI scheme. MOITRI scheme or logot jorito eta news ase, new police stations under MOITRI scheme becoming role models. So out of 346 police station in Assam, 55 police stations ki kora hoise apnar ei MOITRI scheme or under redevelop kora hoise, restructure kora hoise, jiti apnar ki koribo je ei police station bilakot eta notun bataboronor srishti koribo, jot ki hobo apnar jitu জনসাধাৰণ আৰু পুলিচৰ মাজত থকা যিটো আপোনাৰ ব্যৱধান, যিটো আপোনাৰ ডিফাৰেঞ্চ এটা আছিলে, সেই বস্তুটো এই MOITRI স্কিমৰ আণ্ডাৰত যিমানখিনি পাৰি মিনিমাইজ কৰিবলৈ চেষ্টা কৰা হ'ব। দেন MOITRI হেজ এনভিছেজড চেঞ্জিং দ্য পুলিচ ষ্টেচনছ উইথ ফেচিলিটিজ ছাচ এজ, কেনেকুৱা ধৰণৰ ফেচিলিটিজ এই স্কিমটোৰ আণ্ডাৰত পোৱা যাব, যে ৰিচিপশ্যন এণ্ড ৱেইটিং লঞ্চ, ভিডিঅ' কনফাৰেন্স ছিষ্টেম, ছেপাৰেট উইমেন এণ্ড চিলড্ৰেন চেল, দেন ছেপাৰেট এণ্ট্ৰি ফৰ দেম, toilets, adequate drinking water facility, boundary walls. So এনেকুৱা ধৰণৰ কিছুমান সুবিধা য'ত কি কৰিব পৰা যাব, যে ৰিচিপশ্যন আৰু ৱেইটিং যিটো লঞ্চ, মানে এতিয়া পুলিচ থানা এখনত গ'লে যাতে জনসাধাৰণে এটা অভ্যৰ্থনা কক্ষত বহিব পাৰে, জিৰাব পাৰে, লগতে ভিডিঅ' কনফাৰেন্স ছিষ্টেম থাকিব পুলিচ ষ্টেচনবিলাকত, য'ত নেকি আপোনাৰ যিকোনো সময়ত যিকোনো এখন কনফাৰেন্স একোখন পুলিচ ষ্টেচনত কণ্ডাক্ট কৰিব পৰা যাব। দেন ছেপাৰেট উইমেন আৰু চিলড্ৰেন চেল, মানে কি হৈছে যে যিটো আপোনাৰ কোঠালি থাকে থানা এখনত, যেনেকৈ কনভিক্টেড পাৰ্চনক আনি পেলাই সোমাই ৰখা হয়, তাত কি কৰা হৈছে যে ছেপাৰেট কৰা হৈছে উইমেন বা চিলড্ৰেনৰ কাৰণে বেলেগ, মহিলাৰ কাৰণে বেলেগ, পুৰুষৰ কাৰণে বেলেগ, তো ছেপাৰেটলি তেনেকুৱা ধৰণৰ কিছুমান কোষ তৈয়াৰ কৰা হৈছে, চেল তৈয়াৰ কৰা হ'ব। দেন আপোনাৰ ছেপাৰেট এণ্ট্ৰি ফৰ দেম, দেন টয়লেটছ আৰু যিটো বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা, এই ব্যৱস্থাবিলাক গোটেই MOITRI স্কিমৰ আণ্ডাৰত এইবিলাক আহি যায়। দেন ইটছ পুলিচ ষ্টেচন হেজ এ চাইবাৰ ৰুম এণ্ড ৱৰ্ক ষ্টেচন, চাইবাৰ ৰুম থাকিব, লগতে ৱৰ্ক ষ্টেচন, দেন কাউন্সেলিং ৰুম ফৰ ড্ৰাগ এডিক্টছ এণ্ড জুভেনাইলছ, যিবিলাক আমাৰ ড্ৰাগ আসক্ত যিবিলাক নাগৰিক আছে তেখেতসকলক কাউন্সেলিং কৰাৰ কাৰণে এটা কাউন্সেলিং ৰুম থাকিব, যাতে তেখেতসকলক বুজাই বঢ়াই মূল খুঁটিলৈ ঘূৰাই আনিব পৰা যায়। দেন স্পেচিয়েলি ডিজাইন টয়লেটছ ফৰ ডিফাৰেণ্টলি এবল চিটিজেনছ, যিটো আপোনাৰ বিশেষভাৱে সক্ষম ব্যক্তিৰ কাৰণে এটা স্পেচিয়েলি ডিজাইন কৰা এটা টয়লেট এই যি পুলিচ ষ্টেচন, এই পুলিচ ষ্টেচনবিলাকৰ আণ্ডাৰত থাকিব। চ' প্ৰথম অৱস্থাত 55খন পুলিচ ষ্টেচন তৈয়াৰ হৈ উঠিছে, আৰু বাকী গোটেই অসমৰ যি 346 পুলিচ ষ্টেচনছ আছে, এই গোটেই পুলিচ ষ্টেচনতে MOITRI স্কিম আণ্ডাৰত ৰিডেভেলপ কৰা হ'ব। চ' আজি আছাম ট্ৰিবিউনখনৰ লাষ্ট ইম্পৰ্টেণ্ট টপিকটো হৈছে কলিংদুৱাৰ ৰিজাৰ্ভ ফৰেষ্ট, আৰু এই কলিংদুৱাৰ ৰিজাৰ্ভ ফৰেষ্টখন কোন জেগাত আছে, সেইখন আছে ওদালগুৰি ডিষ্ট্ৰিক্টত, যাৰ যিটো আপোনাৰ এৰিয়া, সেই এৰিয়াটো হৈছে 70.33 স্কুৱেৰ কিলোমিটাৰ। আৰু এই যিখন ৰিজাৰ্ভ ফৰেষ্ট, এই ৰিজাৰ্ভ ফৰেষ্টখনৰ যিটো ফৰেষ্ট টাইপ, সেইটো হৈছে আপোনাৰ কি মইষ্ট ডেচিডিয়াছ, ছেমি এভাৰগ্ৰীণ এণ্ড মিক্স ডেচিডিয়াছ টাইপ। আৰু ইয়াৰ যিটো এল্টিটিউড ৰেঞ্জ, সেই এল্টিটিউড ৰেঞ্জটো হৈছে 250 to 450 মিটাৰ্ছ। কলিংদুৱাৰ শ্বেয়াৰ্ছ এ কমন বাউণ্ডেৰী উইথ জমটচাংখা ৱাইল্ড লাইফ চেঞ্চুৰী, আগতে ইয়াক খালিং বুলি পেলাই কোৱা হৈছিলে, খালিং ৱাইল্ড লাইফ চেঞ্চুৰী অফ ভূটান। চ' জমটচাংখা ৱাইল্ড লাইফ চেঞ্চুৰীখন ভূটানৰ হয়। এণ্ড ডাইভাৰ্ছ ৱাইল্ড লাইফ ইনক্লুডিং এলিফেণ্টছ এণ্ড টাইগাৰ্ছ ইউজ দ্য বৰ্ডাৰ ষ্ট্ৰেচেছ টু ক্ৰছ over to either side. তো এতিয়া কলিংদুৱাৰ যি ৰিজাৰ্ভ ফৰেষ্ট, এইখন নিউজত কি কাৰণত আছে যে কলিংদুৱাৰ ৰিজাৰ্ভ ফৰেষ্ট ফিট কেছ ফৰ আপগ্ৰেডিং টু ৱাইল্ড লাইফ চেঞ্চুৰী,
ৱাইল্ড লাইফ চেঞ্চুৰী বনোৱাৰ ক্ষেত্ৰত যি এইটো ৰিপৰ্টটো আছিলে খলিংদুৱাৰ ৱাইল্ড লাইফ চেঞ্চুৰীৰ যি স্পেচিছ তাৰ যি হেবিটেট লগতে তাৰ যিটো বায়'ডাইভাৰ্চিটি সেইখিনিৰ ওপৰতো অকণমান আলোকপাত কৰা হৈছে এই নিউজটোত আৰু যিখিনি আপোনাৰ যিটো ওদালগুৰি ডিষ্ট্ৰিক্ট আৰু যি ভূটান প্ৰদেশৰ জম্মুচাংখা ৱাইল্ড লাইফ চেঞ্চুৰীৰ যি লিংকটো সেই লিংকটো খুব ইম্পৰ্টেণ্ট এটা লিংক বুলি পেলাই কোৱা হৈছে গতিকে এইটো এক্সামৰ ক্ষেত্ৰত এনেকুৱা ধৰণত আহিব পাৰে যে খলিংদুৱাৰ ৰিজাৰ্ভ ফৰেষ্ট অসমৰ কোন ঠাইত আছে আৰু ই আমাৰ যি ওচৰ চুবুৰীয়া দেশ কোনখন দেশৰ লগত ইয়াৰ যিটো লিংক আছে বা সেই যিখন ৱাইল্ড লাইফ চেঞ্চুৰী জম্মুচাংখা ৱাইল্ড লাইফ চেঞ্চুৰী এইখনৰ বিষয়ে সুধিব পাৰে গতিকে আমি এইখিনি কথা জানি থোৱাটো ভাল আৰু ইয়াত যি আপোনাৰ কেমেৰা ট্ৰেপিং কৰা গৈছিলে সেই কেমেৰা ট্ৰেপিঙৰ ৰিপৰ্ট মতে কেইবাবিধো স্পেচিছ ইয়াত আপোনাৰ লোকেট কৰা গৈছিলে যে টোটেল অফ 19 স্পেচিছ বিলংগিং টু 12 ফেমিলিজ ইনক্লুডিং লিওপাৰ্ড দেন ৱাইল্ড ডগ লিওপাৰ্ড কেট বিন্টুৰাং এলিফেণ্ট চাম্বাৰ বাৰ্কিং ডিয়াৰ এটচেট্ৰা বহুতখিনি আপোনাৰ স্পেচিছ ইয়াতে ৰেকৰ্ড কৰা হৈছিলে আৰু চৰাইৰ যি আপোনাৰ ডাইভাৰ্চিটি 218 স্পেচিছ চৰাই আছিলে বাটাৰফ্লাইও আছিলে আপোনাৰ 135 স্পেচিছ অলৰেডি ৰেকৰ্ড কৰা গৈছে গতিকে এই যে খলিংদুৱাৰ ৰিজাৰ্ভ ফৰেষ্ট আছে এইখনক ৱাইল্ড লাইফ চেঞ্চুৰী বনাবলৈ যথেষ্টখিনি ইয়াতে কি আছে উপাদান আছে চ' আজি আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আছিলে আপোনালোকে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেল লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব ধন্যবাদ